আজি আমি আমাৰ গাঁৱৰ ওচৰ সকলো মহামৃত্যুঞ্জয় মন্দিৰ গৈ আছো নগাঁৱৰ আৰু লগতে বৰদোৱা যোৱা হ'ব। গাড়ী ষ্টাৰ্ট দিব আৰু আমি একদম লাষ্টৰ ছিটত আমি কেইটা আজি পুৰা উৎপাত কৰা হ'ব। আপোনালোকে পুৰা চাব ভালকে, বহুত এনজয় হ'ব। এয়া গাড়ী ষ্টাৰ্ট দিছে আৰু সকলো আগবাঢ়িছে। এয়া আমি গৈ গৈ ভ্ৰমণ কৰি দলং পাইছোঁ আৰু দলং পোৱা লাগে পোৱা লাগে মানে একদম আমি সৰুতে এনেকুৱাই কৰিছিলোঁ দলং পোৱা লাগে একদম এতিয়া আমি পাইছোঁহি আৰু মানে বহুত বহুত দূৰে হৈ গ'ল আৰু এতিয়া 10টা বাজিব হ'ল আৰু আমাৰ লগৰ যোনকেইটা মানে আমি এনজয় কৰি আহিম বুলি ভাবিছিলোঁ এইকেইটা আগত পৰি গ'ল। চ' আমি ফাইনেলি দুঘণ্টামানৰ যোৱাৰ পিছত পাই গ'লোগৈ জেগা। এতিয়া আমি বহুত দূৰ আহি ইয়াত পাই গ'লোগৈ মৃত্যুঞ্জয় মন্দিৰ চবতকৈ ডাঙৰ শিৱলিংগটো। ফাৰ্ষ্ট এতিয়া আমি চাকি লওঁ, চাকি ল'ব গৈ আছোঁ আৰু চাকি লৈ চবেই গোটেইকেইটাই চাকি জ্বলাওঁ। জয় হো জয় হো শঙ্কর ভোলেনাথ শঙ্কর আদিদেব শঙ্কর হে শিবায় শঙ্কর তেরে জাপ কে বিনা ভোলেনাথ শঙ্কর চলে ये सांस किस तरह হে শিবায় শঙ্কর মেরা কর্ম তো হে জানে ক্যা বুরা হে ক্যা ভালা তেরে রাস্তে পে মে তো मूंद के चला तेरे नाम की जोत ने सारा हर लिया तमस मेरा नमो नमो जी शंकरा भोलेनाथ शंकरा जय त्रिलोकनाथ शंकरा। মহামৃত্যুঞ্জয় মন্দিৰ এইটো স্বাগতম জনালো। চ' আগৰ পৰাই ভাবি আছিলোঁ যে ইয়াত আহিম বুলি। চ' আজি ফাইনেলি আহি গ'লোঁ পৃথিৱীৰ আটাইতকৈ ডাঙৰ শিৱলিংগটো। চ' এতিয়া আহি আমি সেৱা চেৱা ল'লোঁ। ভাবি আছিলোঁ মানে জব পোৱাৰ পিছত মৃত্যুঞ্জয় মন্দিৰ যাম, আজিলৈকে অহা নাছিলোঁ। চ' এতিয়া জবটো পাই যোৱাৰ পিছত ভাল লাগিছে, আহিম বুলি মানে প্লেন বনাই আছিলোঁ আজি তাৰিখত। চ' 10 দিন আগতে জবটো হৈ গ'ল। চ' ভগৱানক সেৱা চেৱা ল'লোঁ, এতিয়া ভালকৈ ক্লিপবিলাক দেখাম, আপোনালোকে চাই থাকক ধুনীয়াকৈ। চ' এইটো মহামৃত্যুঞ্জয় মন্দিৰ নগাঁৱত আছে, পুৰণি গুদামৰ পৰা সোমাই আহিব লাগে। চ' আমাৰ মানুহবিলাক একদম পুৰা ফটো চটো উঠাত বিজি আৰু এইবিলাক ফটো উঠি আছে। কেনেকুৱা লাগিছে? শুনাইছোঁ পৃথিৱীৰ সৰ্বোত্তম লিংগৰ আৰ্হিত সজোৱা এই মহামৃত্যুঞ্জয় মন্দিৰলৈ সকলোকে, আৰু ইয়ালৈ আহিব নগাঁৱত অৱস্থিত এই মৃত্যুঞ্জয় মন্দিৰৰ পৰা আহি পাই বৰদোৱা পাই গ'লোঁ। বৰদোৱাত আমি ইয়াত চাকি বৰদোৱা মানে পালোঁ আৰু এতিয়া মেইন জেগাত গৈ আছোঁ আৰু চাহ তাহ খোৱা নাই আৰু। আগতে আমি চাকি জ্বলাই লওঁ, চাকি ইয়াত মানে জ্বলাব নিদিয়ে, আমি এইবিলাক লৈ লৈছোঁ আৰু এইবিলাক নিমখ আৰু ধূপ তেল এইবিলাক লৈ লৈছোঁ। তাৰপিছতে গৈ আছোঁ আৰু, চাকি জ্বলাব নিদিয়ে, এইবিলাক আগবঢ়াই দিব লাগে। এতিয়া আমি ইয়াৰ বৰদোৱা ডাইৰেক্ট মেইন গেটত সোমাই আছোঁ, তাতে আমি এইবিলাক নৈবেদ্যবিলাক আগবঢ়াম আৰু। বৰদোৱা থানলৈ স্বাগতম জনালোঁ। নগাঁও চহৰৰ পৰা 18 কিলোমিটাৰ দূৰত এখন বট্টদৰা থান হয়। ইয়াৰ ওচৰতে মহাপুৰুষ শংকৰদেৱৰ জন্ম হৈছিলে আলিপুখুৰীত। চ' আৰু বট্টদৰা থানখন শংকৰদেৱে মানে স্থাপন কৰা প্ৰথমখন ধাম আছিলে। চ' আজি আমি মৃত্যুঞ্জয় মন্দিৰত সোমাই পেলাই বৰদোৱা থানলৈ আহিলোঁ। ভাল লাগিল মানে, প্ৰথমে ধুতি পিন্ধি সোমাব দিয়া নাছিলে, তাৰপিছত ধুতি পিন্ধি ল'লোঁ, সেৱা ল'লোঁ। মানে বহুত পবিত্ৰ স্থান হয়, আপোনালোকেও নিশ্চয় আহিব পাৰে।
সিহঁতে আমাক এৰি আগতে খাই দিলে অকলে অকলে ন চ' ইয়াতে আমাৰ সকলোৱে মানে ৰন্ধা বঢ়াৰ কাৰণে যোগাৰ কৰিছে আৰু ব্ৰেকফাষ্টটো ইয়াতে দিয়া হ'ল চ' আমি এতিয়া আকাশী গংগা পাৰে পাৰে ধুনীয়াকৈ আহি আছোঁ বৰদোৱাৰ মাজত মানে এই আকাশী গংগা সৰুবৰটো আছে আৰু মানে একদম বহুত ধুনীয়া পৰিৱেশ আৰু বহুত দীঘলীয়া মানে এইটো জেগা হয় চ' এই গোটেই ৰাউণ্ডটো আমি এপাক মাৰিম মানে এইটো বোলে গোটেই ৰাউণ্ডটো যদি এপাক সম্পূৰ্ণ কৰে তেতিয়া বোলে নিজৰ মনৰ আশা পূৰ্ণ হয় এতিয়া আমাৰতো মনৰ আশা বহুত থাকে সেইটো কাৰণে এপাক গোটেই ঘূৰোঁ ধুনীয়াকৈ আমি কীৰ্তন ঘৰবিলাক গ'লোঁ মানে ধুনীয়া বতাহো দি আছে একদম বহুত ধুনীয়া পৰিৱেশ আৰু এতিয়া আমি চবেই মিলি একদম বজাৰ কৰিব যাম মানে দোকানত গৈছোঁ আৰু কিন্তু কি কি লৈছোঁ আৰু কি ল বিহু বুলি লৈ লওঁ এটা অংকৰ ১২০ টকা কৈছে কি আমাৰ ফালে ২০ টকা দিয়ে বোলে বহুত ফুৰিলো বহুত ফটো চটো উঠিলো এতিয়া খা খোৱাটো মেইন খাবলৈ বহি লৈছো খাই কৰি আকৌ ধুনীয়াকৈ দেখাই আছো ভাত খাই আহিলো দোকান আহিলো দোকানত দুটামান বস্তু লৈছো এইটো লৈছো মোৰ ভণ্টিৰ কাৰণে মানে খুৰাৰ ছোৱালী তাইক দিম আৰু এইটো লৈছো এজনী ফ্ৰেণ্ডৰ কাৰণে তাইকো দি দিম বাটত আহোঁতে আমি আৰু নগাঁৱৰ কৰালী মন্দিৰ বুলি এটা আছে তাতে এপাক এনেই সোমালোঁ তাতে ৰাতি মানে লাইটিংটো বঢ়িয়া তাত একদম ফটো উঠিবলৈ ধুনীয়া জেগা আৰু লাইটিংখিনিয়ে ভাল লাগে